চারিওফালে বিভিন্ন বস্তু আছে নহয়নে? বস্তুবিলাক কিহেৰে গঠিত? পদার্থবিলাক কিহেৰে গঠিত? অণুবিলাক কিহেৰে গঠিত? পরমাণুবিলাক ভাঙিলে তাত কি কি পায়? নিউট্রন, ইলেকট্রন, প্রোটন আৰু কটাৰীখন কি? নহব, কটাৰী এখন বস্তু, কটাৰী আমাৰ কাৰণে বস্তু। কটাৰী কি পদার্থৰে গঠিত? তাত কাঠো, নালটো যিটো কাঠৰো হ'ব পাৰে আৰু লো প্লাষ্টিকৰ নালো থাকে, হয়নে? কটাৰীখন প্ৰধানকৈ আমি ক'ম যদি লোৰে গঠিত বুলি ক'লেও বুজি পাম আৰু, হয়নে? টেবুলখন বস্তু নে পদাৰ্থ? টেবুলখন কিহেৰে গঠিত? কাঠ কি হ'ব? পদাৰ্থ। কাঠ কি হ'ব? টেবুলখন বস্তু আৰু কাঠ হ'ব? চক পেঞ্চিল এডোখৰ আমাৰ কাৰণে চক পেঞ্চিল বস্তু, হয়নে? তাক আমি ভাঙিলে তাক বিভিন্ন তাত পদাৰ্থ আছে, পদাৰ্থৰে গঠিত। ডাঙৰ হ'লে গম পাবা পদাৰ্থবিলাক বিশুদ্ধ হ'ব পাৰে, মিশ্ৰ হ'ব পাৰে। মিশ্ৰ মানে মিহলি হৈ থকা, চেনিয়ে বালিয়ে মিলাই দিলে সেইটো মিহলি হৈ থকা হ'ব, মিশ্ৰ পদাৰ্থ হ'ব। বুজি পাইছা? বিশুদ্ধ পদাৰ্থ, মিশ্ৰ পদাৰ্থ আগলৈ আমি পাম। চক পেঞ্চিল দুখৰ আমি ভাঙি পেলাই মোহাৰি দিলে তেতিয়া আমি চক পেঞ্চিলৰ সৰু সৰু কণিকা পাম, হয়নে? বস্তুবিলাক ভাঙিলে আমি কি পাওঁ? পদাৰ্থ। পদাৰ্থ ভাঙিলে অণু, অণুবিলাক ভাঙিলে পৰমাণু, পৰমাণুবিলাক ভাঙিলে আকৌ ইলেক্ট্ৰন, প্ৰটন আৰু নিউট্ৰন পায়। এতিয়া আমাৰ চাৰিওফালে বিভিন্ন পদাৰ্থ আছে, বায়ু পদাৰ্থ। বায়ুত কি কি আছে? অক্সিজেন আছে আৰু নাইট্ৰজেন আছে, কাৰ্বন ডাই অক্সাইড, ধূলি বালিও আছে, থাকিব নালাগিছিলে, অপকাৰ কৰে, হয়নে? বায়ুত এই যে অক্সিজেন আছে, হাইড্ৰজেন আছে, কাৰ্বন মনোক্সাইড আছে বিষাক্ত পদাৰ্থ, কাৰ্বন ডাই অক্সাইড আছে, বুজি পাইছানে? এইবিলাকত কাৰ্বন ডাই অক্সাইড মানে তাত অক্সিজেন দুটা আছে। ডাই শব্দটোৱে দুটা বুজায়, মনো শব্দটোৱে এক বুজায়। কাৰ্বন মনোক্সাইড মানে কাৰ্বন এটা, অক্সিজেন এটা, ঠিক আছে? আৰু কাৰ্বন ডাই অক্সাইড মানে কাৰ্বন এটা, অক্সিজেন দুটা। কাৰ্বন মনোক্সাইড বুলি ক'লে কাৰ্বনৰ চি, অক্সিজেনৰ অ', চি অ' বুলি কয়। কাৰ্বন ডাই অক্সাইড কাৰ্বন এটা চি, আৰু ডাই মানে দুটা অক্সিজেন, চি অ' টু বুলি কয়। এতিয়া মই চাম তোমালোকে মনত ৰাখিলা নে নাই, কাৰ্বন মনোক্সাইডৰ সংকেত কি? অ', চি অ', চি অ', মনো মানে এক। কাৰ্বন ডাই অক্সাইডৰ সংকেত কি হ'ব? চি অ' টু। অক্সিজেনক অ'ৰে বুজায়, বুজি পাইছানে? আমি উশাহত যি অক্সিজেন লৈ আছোঁ তাত দুটা দুটা অক্সিজেন লগ হৈ অ' টু হিচাপে থাকে। অক্সিজেনৰ সংকেত কি বুলি ক'লে আমি অ' টু বুলি ক'ম। কি বুলি ক'ম? ঠিক আছে, আমি উশাহত লোৱা অক্সিজেনৰ সংকেত অ' টু। এনেই অক্সিজেনক কি আখৰে বুজায়? অ'। কি আখৰে বুজায়? বুজি পাইছানে? এতিয়া মই তোমালোকে মনত ৰাখিছা নাই পৰীক্ষা কৰিম, অক্সিজেনক কি আখৰে বুজায়, কাৰ্বনক কি আখৰে বুজায়? সুন্দৰ, ধুনীয়া হৈছে। কাৰ্বন মনোক্সাইডৰ সংকেত কি? কাৰ্বন ডাই অক্সাইডৰ সংকেত কি? চি অ'। বহুত ধুনীয়া হৈছে, তোমালোকক ধন্যবাদ। তোমালোকৰ কাৰণে এতিয়া হাততালি মই দিব নোৱাৰিম, ফটো লৈ আছোঁ, তোমালোকে এটা হাততালি দিয়া, ধন্যবাদ।